Good morning from Dzükou Valley. ঠাণ্ডা লাগিছে অলপমান আমি জাষ্ট খাৰ পালোঁ এতিয়া 4:30 হৈছে আৰু ইয়াৰ পৰা তামাম ভিউ ওলাই আছে মই সেই ভিউটো কেপচাৰ কৰিবলৈ এটা জেগালৈ গৈ আছোঁ মানে মুখ হাত একো ধোৱাই নাই উঠিলোঁ দেখিছোঁ ভিউটো আৰু মই ওলাই দিছোঁ তো ভিউটো কেপচাৰ কৰিবৰ কাৰণে গৈ আছোঁ মই যাতে এটা ভাল টাইমলেছ ল'ব পাৰোঁ ইয়াৰ পৰা বহুত ভাল হয় বাট বহুত বেছি ক্ৰাউড মানে ক্ৰাউডেড হয় সেইকাৰণে আমি বেলেগ জেগালৈ গৈ আছোঁ জংঘলৰ লুংলুঙীয়া ৰাস্তা আহি আছোঁ মই বিচাৰি অহা লোকেশ্যনটো পালোঁহি কিন্তু ইয়াৰ পৰা মানে ভিউটো ভাল হোৱা নাই কাৰণ তলত বহুত গছ আছে যিবোৰ গছ ফ্ৰেমৰ তলত ওলাই থাকিব চ' মই আকৌ আগত মিছন ফেইল নেক্সট আকৌ ৰিটাৰ্ণ হৈ আছোঁ জেগালৈ মেইন কেম্পিং চাইডলৈ তাৰ পৰাহে ল'ব লাগিব চববোৰ ইয়াতে জুই আহিলোঁ এইখন হেলিপেডতে নামিব লাগিব তাৰ পৰা খোজকাঢ়িব লাগিব আদাৰ অপশ্যন নাই সেইখন হেলিপেড হ'লে আৰু মই সেই তাৰ পৰা আহি কিনে হেলিপেড পালোঁ এতিয়া নাযাওঁ এতিয়া আমি ভেলী টুৰত গৈ আছোঁ জুকো ভেলী ভিতৰলৈ গৈ আছোঁ সোমাই অলপ আগতে ইয়াৰ হেৰিৰ পৰা চালোঁ শ্বট ল'লোঁ কি কয় হেলিপেডৰ পৰা এতিয়া আমি ভেলীৰ ভিতৰলৈ গৈ আছোঁ গছৰ পাতৰ পৰা পানী খাই আছে আমাৰ ছোৱালীয়ে বহুত ভাল সেই ভেলী পাই গ'লোঁ আমি এই তাতে অলপ আগতে মেঘ আছিল এতিয়া মেঘবোৰ নাইকিয়া হৈ গৈ আছে মই শ্বট লৈছোঁ বাৰু আগত থকা ৰিভাৰখন চাম আৰু ভেলীটো গোটেইখিনি এক্সপ্ল'ৰ কৰিম দেন বেক টু কহিমা দেন ডিমাপুৰ দেন গুৱাহাটী আমি এতিয়া ভেলী পালোঁহি এতিয়া এই ভেলীৰ মাজে মাজে গৈ আছোঁ আগত চাবলৈ এক্সপ্ল'ৰ কৰিম জুকো ভেলী সেয়া আমাৰ পাৰ্টনাৰ Yes! Me! It's me! দাদা এইফালে ঘূৰি দিয়া লোপা এতিয়া আমাৰ আৰু এজন আছে অভি Hi! এতিয়া আমি জুকো ভেলী এক্সপ্ল'ৰ কৰিম এতিয়া আমি জুকো ভেলী এক্সপ্ল'ৰ কৰি আছোঁ ভেলীৰ ভিতৰৰ ধুনীয়া ধুনীয়া জেগাবোৰ চাই আছোঁ ইয়াতে এইবোৰ এতিয়া গছ হৈ আছে কিন্তু এইবোৰ ফুলে যেতিয়া আপোনাৰ এপ্ৰিল জুন জুলাই টাইমত এতিয়া ফুলবোৰ নাইকিয়া হৈ গৈছে অলপ চলপ ফুল আমি এতিয়াও দেখিছোঁ ৰাস্তাত আহি থাকোঁতে চ' মজা লাগি আছে কিন্তু ৰ'দটো ওলাই আছে আৰু আমি বেক হ'ব লাগিব আমাৰ ৰাতি ট্ৰেইনো আছে জুকো ভেলীৰ পৰা এতিয়া 5 ঘণ্টাৰ ডাউন নামিব লাগিব আকৌ উঠিব লাগিব
So now say to bye bye to Dzükou Valley. Bye bye. So এতিয়া আমি Dzükou Valley পৰা নামি আছো তললৈ হা ৰ'দ দিছে পুৰা কিন্তু ৰ'দ দিলেও এতিয়া এনেকা লাগিছে ৰ'দ দিলেও ভাল মানে নহয় হয় হয় বৰষুণ দিলে যেটো অৱস্থা হ'ব ৰ'দ দিলে ভাল হা ৰ'দ দিলে এনাৰ্জি নাইকিয়া হ'ব কিন্তু বৰষুণ দিলে পিছলি পৰা চান্সেছ বহুত বাঢ়ি যাব বহুত গ্ৰুপ গৈ আছে সিহঁতৰ লগত আমি নামি গৈছোঁ মানে উঠা নামা দুটা থাকিব আৰু এটা সাউন্ড কৰিম আৰু তাৰ মাতটো ইকো হ'ব চাওঁ হ'লে নাই কেমেৰাত হেল্ল' হেল্ল' কি মজা লাগিছে শুনি দিয়া তুমি এটা কোৱা আমি আহি আছোঁ আৰু সেই তেখেতলোক গৈ আছে ৰাস্তাৰে এই দুটা ভিউ এইখন ৰিভাৰ আৰু সেই তাতে মানুহ গৈ আছে আমি এতিয়া এফালে হৈ এনেকৈ এইটো চাব লাগিব সেই দূৰত মানুহ গৈ আছে পানী খাই হাইড্ৰেটেড হ'ব লাগিব এইবোৰ সেই গছবোৰ যিবোৰ জ্বলি গৈছিলে কলা কলা দেখি পোৱা যায় কিছুমান অলপ অলপ জীয়াই আছে যিবোৰ ছাৰ্ভাইভ কৰিছে আৰু সৰুবোৰতো কথা নাই হেৰি হৈ যায় আহি যায় অলপ সময় ৰখি পেলাই আকৌ আৰম্ভ কৰি আছোঁ জাৰ্ণি এতিয়া আধাটো পাই গ'লোঁ তাৰপিছতে বহুত বেয়া ডাউন অলপ আছে এইখিনিত সময় বহুত কমি যাব আৰু উঠোতে য'ত বেছি সময় লাগিছিলে তো সোনকালে আমি ডাউন পাই যাব লাগে এতিয়ালৈ বহুত মজা লাগিছে চ' ফাৰ চ' গুড এতিয়াও বহুত ধুনীয়া বিউটি আমি এনজয় কৰি আছোঁ সেইটো হ'ল আমাৰ ফটোশ্বুট চলি গৈছে ইয়াতে ভাল লাগে বহুত কেয়াৰফুলি আহিব লগা হয় মাজে মাজে স্পাইডাৰমেন স্পাইডাৰ ওমেন হ'ব লাগে শ্লিপিং মেন হ'ব লাগে আৰু কেয়াৰফুল নহ'লে বহুত দিগদাৰ আছে Finally, we are in the valley. We did yes. Finish. এতিয়াও আছে ট্ৰেকিং ফিনিশ হোৱা নাই দাইল ভাত আৰু আলু খানাৰ পাৱাৰ এইটো দাইল ভাত আলু খানাৰ দাদা নাই মানে মেইনখিনি কমপ্লিট হৈ গ'ল এতিয়া আছে আৰু এইখিনি হৈ যাব ইমান কথা নাই বাট মেইন পাৰ্ট কমপ্লিট চিয়াৰ্ছ টু এভৰিৱান সেইডাল ডাঙৰ গছ কাটিছে গাড়ী যাবলৈ ৰিটাৰ্ণ জাৰ্ণি আমি ডিমাপুৰ পালোঁ আৰু ট্ৰেইন আছে 9:30 দেন 9:30 আমি ৰিটাৰ্ণ হ'ম টু গুৱাহাটী আমি সোনকালে আহি পালোঁ এতিয়া আমি অকণমান ডিমাপুৰ ঘূৰিম চবতে জেগা আপুনি খুন্দিয়ালে মই আৰু ডাইৰেক্ট ফ'ল'